মন্ত্রী যোগেন মোহনৰ মৰাণৰ গৃহ পৌর ওয়ার্ডত বিজেপি দলৰ প্ৰাৰ্থীগৰাকীৰ সমৰ্থকসহ ঘৰে ঘৰে চলাইছে নিৰ্বাচনী প্ৰচাৰ। পৌরসভাৰ নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান দিন বাকী। এনে পৰিপ্ৰেক্ষিতত প্ৰতিটো ৰাজনৈতিক দলে শক্তি প্ৰদৰ্শনৰ চেষ্টা অব্যাহত ৰাখিছে। পিছপৰি ৰোৱা নাই চৰাইদেউ জিলাৰ অন্তৰ্গত মৰাণতো। মৰাণ পৌরসভাৰ 6 নং ৱাৰ্ডত তথা মাহমৰা সমষ্টিৰ স্থানীয় বিধায়ক তথা মন্ত্ৰী যোগেন মোহনৰ গৃহ ৱাৰ্ডত বিজেপি দলৰ হৈ হীৰামণি গোস্বামীয়ে নিৰ্বাচন খেলিব। প্ৰাৰ্থীগৰাকীয়ে নিজৰ সমৰ্থকসকলক লৈ 6 নং ৱাৰ্ডৰ ভোটাৰসকলৰ ঘৰে ঘৰে নিৰ্বাচনী প্ৰচাৰত ব্যস্ত হৈ পৰিছে। এসপ্তাহে হ'ল চলাই আছো, আজি নিমন্ত্ৰণ কৰিছোঁ, চিঠি বিলাইছোঁ সকলোকে। ৰাইজক আশ্বাস দিছোঁ মানে ৰাইজে যদি মানে হেৰি হয় মানে ধৰি লওক জিকিলোঁ তেতিয়া তেওঁলোকৰ যিবোৰ অভিযোগ লৈ পেলাই আহিব মোৰ ওচৰলৈ, সেই অভিযোগবোৰ পূৰ কৰিবলৈ চেষ্টা কৰিম। ইতিমধ্যে বিভিন্ন সভা সমিতিতে আমাৰ মন্ত্ৰী যোগেন মোহনে দাবী কৰিছে যে 11টা ৱাৰ্ডে বিজেপিয়ে দখল কৰিব আৰু আপুনি কৈছে জিকিম যদি, কিবা সন্দেহ আছে নেকি? নাই নাই, একো সন্দেহ নাই, সন্দেহ নাই, জিকিমেই। আৰু তাতেতো এইটো মানে মন্ত্ৰী মহোদয়ৰ নিজৰ ৱাৰ্ড হয়, এইটোৰ পৰাতো জিকিমেই। আমাৰ লগত দলীয় আৰু এজন বিষয়ববী আছে, কি ক'ব নিৰ্বাচনী প্ৰচাৰ? হয়, আমি খুব মানে এই ৱাৰ্ডতে নহয়, মৰাণৰ গোটেই টাউনৰ যিমানকেইটা ৱাৰ্ড আছে, আমাৰ 11টা ৱাৰ্ড আছে আৰু 11টা ৱাৰ্ডৰ এটা ৱাৰ্ড আমি মিত্ৰজোঁটক এৰি দিছোঁ অগপক। আমি সকলো 11টা ৱাৰ্ডতে জনসাধাৰণৰ অভূতপূৰ্ব সঁহাৰি পাইছোঁ আৰু বিগত সময়ছোৱাত মৰাণ পৌৰসভাৰ অন্তৰ্গত যিবিলাক অলি গলিবিলাক আপোনালোকে নিশ্চয় দেখিছে যে নিৰ্মাণ কৰা হৈছে। ইয়াৰ পূৰ্বে নিৰ্মাণ কৰা হোৱা নাছিল, বিজেপি চৰকাৰ অহাৰ পাছত ফেভাৰ ব্লকে এই গোটেইবিলাক ৰাস্তা নিৰ্মাণ কৰা হৈছে আৰু যথেষ্টখিনি উন্নয়ন কৰা হৈছে মৰাণ টাউনত, সামগ্ৰিকভাৱে উন্নয়ন হৈছে। সেয়েহে মৰাণৰ পৌৰসভাৰ অন্তৰ্গত বাসিন্দাই আমাক আদৰি লৈছে, আমি খুব সুখী হৈছোঁ। 823 ভোটাৰ টোটেল ভোটাৰ, এনে কিমান ভোট পাম বুলি ভাবিছে আপুনি? 823 ভোটাৰ, কিন্তু হেৰি পুলিং হ'ব 650 এনেকুৱা পুলিং হ'ব। আপুনি কিমান ভোট পাম? 5.5 পাম দেখিছোঁ, কাৰণ ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ যি এতিয়া কেন্দ্ৰত আছে, ৰাজ্যত আছে, আকৌ গাঁও অঞ্চলবিলাকতো গোটেই পঞ্চায়তবিলাক ভাৰতীয় জনতা পাৰ্টীৰ জনপ্ৰতিনিধি আছে, গতিকে টাউনৰ ৰাইজেও ভোটদাতা ৰাইজেও জনপ্ৰতিনিধিসকলক বিজেপিয়ে জিকাব সেইটো আমি একেবাৰে 100% খাটাং, গতিকে আমি ৰাইজৰ সঁহাৰি ভাল দেখিছোঁ, আমি 100% আমি জিকিম। বহুত বঢ়িয়া পাৰ্টি, ভাল লাগিছে, ফুৰি বহুত বঢ়িয়া হ'ব, আমি আশাবাদী।